আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আপোনালোকে আপোন চেনেল লিগল এডুকেশ্যন আৰু মই অভিজ্ঞ মজুনদাৰ আৰু আপোনালোকে ৰিজনিঙৰ ওপৰত আমি প্ৰথমটো যেতিয়া ক্লাছ দিলোঁ সেই ক্লাছটো আপোনালোকে বহুতখিনি মৰমৰ আশীৰ্বাদ দিছে আৰু কম দিনৰ মাহৰ ভিতৰত প্ৰায় চল্লিছ হাজাৰকৈ ওপৰৰ মানুহে সেই ক্লাছটো চাইছে তাৰ কাৰণে বহুত বহুত ধন্যবাদ গতিকে আমি এটা বস্তু অনুমান কৰিলো যে ৰিজনিঙৰ প্ৰয়োজনীয়তা বহুত লোকৰ আছে ৰিজনিং বহুত লগে বিচাৰি আছে গতিকে মই ভাবিছোঁ সহজ সৰলকৈ যদিও ৰিজনিংখিনিক তোমালোকক কমন পেলাই দিব পাৰো পৰীক্ষা ত' নিশ্চয় গণিতখিনিও যিহেতু মই দায়িত্ব এটা লৈছো আৰু দুটা ছাবজেক্টৰ যিটো দায়িত্ব ল'ব পাৰোঁ সেই দুটা চাবজেক্টে চাগে আপোনাক পৰীক্ষাত পাছ কৰা যথেষ্ট সহায় কৰিব আৰু আজি এই ৰিজনিঙৰ দুই নম্বৰ ক্লাছ আৰু ইয়াৰ পিছতো এই তিনি নম্বৰ ক্লাছটো আপুনি লাগে নে নালাগে আহ চোৱা হলে আপুনি এটা কমেণ্ট কৰি থৈ যাব পাহৰি নাযাব ত' পলম নকৰি আৰম্ভ কৰিছো ৰিজনিঙৰ আজি দ্বিতীয়টো ক্লাছ আৰু চাই লওঁ দ্বিতীয়টো ক্লাছৰ এনেকুৱা কি বস্তু আপোনাক মই দিব পাৰিছো বা কি বস্তু আপোনাক দেখাব পাৰিছো তাৰ ওপৰত লক্ষ্য কৰি আমি কি বস্তু পঢ়াব পাৰো আমি চেক কৰি লওঁ আহ পোন প্ৰথমে কৈ আছো আমাৰ যিহেতু আমি অফলাইন চেণ্টাৰৰ কাম কৰো আমাৰ অফলাইন চেণ্টাৰ আছে টিউ টাউনত আছে পাঠশালা আছে বৰমা নলবাৰী টাউন গুৱাহাটী অকে চবতে এডমিশ্যন চলি আছে এটা ফাইনেল বেচৰ কাৰণে অকে নলবাৰী টাউনত যদি আপুনি যায় মেথছৰ ৰিজনিঙৰ এটা চিংগল মেথছৰ ৰিজনিঙৰ এটা কোৰ্চ চলি আছে এডমিশ্যন চলি আছে টিউ পাঠশালা বৰমা সবতে ফাইনেল বেটছ এটা এডমিশ্যন চলি আছে যদি আপোনালোকে এতিয়াও অফলাইনৰ সৈতে মোৰ সৈতে পঢ়িব বিচাৰিছে অফলাইনত পঢ়িব বিচাৰিছে আপোনালোকে আহক কম মূল্যত আপোনালোকে ভাল কোৱালিটি এডুকেশ্যন পঢ়িব পাৰিব ঠিক আছে ত' আহিব লগ পাম ফোন নম্বৰ আছে কণ্টেক্ট কৰি ল'ব পাৰিব লগতে দুখনকৈ কিতাপক ৰাইজে মৰম দিছে এখন হৈছে বৃহৎ নিযুক্তি পৰীক্ষাৰ গাইডবুক আছামিছ মিডিয়াম আৰু এখন হৈছে ইংলিছ মিডিয়াম দৌৰে কণ্টেণ্টখিনি বহুতখিনি বেলেগ স্পেচিয়েলি মেথছ এণ্ড ৰিজনিঙৰ কণ্টেণ্ট বহুত বেলেগ ইয়াত কমপ্লিট বেলেগ ইয়াত কমপ্লিট বেলেগ আছে গতিকে দুয়োখন এতিয়াও মাৰ্কেটত চলি আছে যদি কাৰোবাক প্ৰয়োজন হয় তেন্তে আপোনালোকে লৈ ল'ব পাৰিব তো আৰম্ভ কৰিছোঁ আজি আমাৰ প্ৰথমটো প্ৰশ্নৰ পৰা আৰু প্ৰথমটো প্ৰশ্ন কি আছে আমি চাই লওঁ প্ৰথমটো প্ৰশ্ন দিছোঁ যে কমপ্লিট দ্য চিৰিজ

যোগ হিচাপে যদি মই চাওঁ গেপটো অলপমান ডাঙৰ ডাঙৰ হৈ গৈ আছে পূৰণ হিচাপে চালে ছয় দুই গুণ কিমান বাৰ তাৰ পিছত এটা এক যগ হৈছে কিমান হৈছে তেৰ ঠিক আছে এনে চাইছো আৰু নহবও পাৰে ছয়ৰ লগত দুই পূৰণ কৰিছো বাৰ বাৰৰ লগত এক যগ কৰিছো কিমান হৈছে তেৰ ঠিক আছে তেৰ লগত যদি দুই পূৰণ কৰো তেৰ দুই গুণ কিমান ছাব্বিশ তাৰ লগত কি যোগ হৈছে দুই যোগ হৈছে তাৰপিছত কি হৈছে আঠাইছ হৈছে মিলা নাই ভালকে ন তথাপিও একো চেক কৰো

ইয়াৰ লগত যিহেতু এক যোগ কৰিছিলো ইয়াৰ লগত দুই যোগ কৰিছিলো ইয়াৰ লগত তিনি যোগ কৰিছিলো এইবাৰ কি যোগ কৰিম চাৰি যোগ কৰিম ইয়াৰ লগত দুই পূৰণ কৰি ইয়াৰ লগত যিহেতু দুই পূৰণ কৰি এক যোগ কৰিছিলো দুই পূৰণ কৰি দুই যোগ কৰিছো দুই পূৰণ কৰি তিনি যোগ কৰিছো ইয়াৰ লগত দুই পূৰণ কৰি আমি কি যোগ কৰিম চাৰি যোগ কৰিম অকে ন দুগুণ ওঠৰ হাতত থাকিলে ঠিক আছে পাঁচ দুগুণ দছে একে কিমান এঘাৰ তাৰপিছত কি যোগ কৰিম চাৰি ত কিমান হব এশ মোটামুটি বাইশ হব এশ বাইশ ক'ব আছে আছে অপশ্যন বি ইজা কাৰেক্ট এনচাৰ ত যোনটো আমাৰ মানে কমপ্লিট দা চিৰিজ আহিব মিচিং নাম্বাৰ আহিব সেইবোৰ ক্ষেত্ৰত কৰোতে অকণমান সময় ল'বা দৌৰা দৌৰি নকৰিবা কিবা নাই কিবা এটা নিয়ম মিলি যাব আৰু আমি এটা বিশ্বাস ডাঙৰ সংখ্যা ইউজ নকৰে আমাৰ যিটো গ্ৰেট থ্ৰী গ্ৰেট ফ'ৰত ডাঙৰ সংখ্যা ইউজ নকৰে এনেকুৱা লেভেলত কুৱেশ্যনে ইউজ কৰিব গতিকে তাক লৈ চিন্তা কৰিব নালাগে ঠিক আছে কুৱেশ্যনটো কি দেখিছা এইটো ষ্টেটমেণ্ট ৰিলেটেড কুৱেশ্যন ৰিজনিঙৰ ফালৰ পৰা আহে কুৱেশ্যনটো কৈ আছে হোৱাট টাইম দাস দ্য অফিচ ষ্টাৰ্ট ৱৰ্কিং অফিচ কেইটা বজাত আৰম্ভ হয় সেইটো জানিবৰ কাৰণে তোমাক কেইটাত কণ্ডিশ্যন দিছে দুটা ষ্টেটমেণ্ট দিছে সুধিছে অফিচত কাম কৰা মানুহে ৰাতিপুৱা নটা বজাত অফিচ আহি পায় কিছুমান বুলি কৈছে চাম চব বুলি কোৱা নাই দেই চাম এম্প্লয়িজ ৰিচ অফিজ এট ফ'ৰ পি এম কিছুমানে গধূলি চাৰিটা বজাত অফিচ আহি পায়

ৰাতিপুৱা মানে গধূলি আহি পায় সেই দুটা কব লাগে অফিচ কেইটাৰ পৰা ষ্টাৰ্ট হৈছে নাম্বাৰ ওৱানটো চাই কব নোৱাৰা কিছুমান মানুহে নটাত আহি পায় নাম্বাৰ টু টো চাই কব নোৱাৰা কাৰণ কিছুমান মানে চাৰিটা আহি পায় গতিকে দুয়োটা পঢ়িব কব পৰা নাই অফিচ কেইটা বজাত ষ্টাৰ্ট হয় ইয়াৰ পৰা আমি একো এনচাৰ কব পৰা নাই অপশ্যন ডি ত দুয়টা আমাৰ কাৰণে চাফিচিয়ে নহয়

মনর লগত আছে স্যাটেলাইট আঠল লগত কি থাকিব তো ওকে আমি মনর লগত যদি স্যাটেলাইট থাকে আঠল কি মানে মুনে রিপেয়ারিং কৰি আছে স্যাটেলাইটৰ কাম কৰি আছে ই কিৰ কাম কৰি আছে তো আঠে সানৰ কাম কৰা নাই ছলা সিস্টেমৰ কাম কৰা নাই এষ্ট্ৰয়ডৰ কাম কৰা নাই কিৰ কাম কৰিছে এটা প্লেনেটৰ কাম কৰি আছে এমৰাইট ঠিক আছে হবো সবৰে ক্লিয়াৰ হৈ আছে নেক্সট ওয়ান চুজ দা ওয়ার্ড হুইচ ইজ লিস্ট লাইক দা আদার ওয়ার্ড ইন এ গ্রুপ এটো টা কোয়েশ্চন তোৰ মান ওয়ার্ড দিব এই ওয়ার্ড তুমি কব লাগে কোন ওয়ার্ড বাকি কেটাত কমক মিলিছে কোন ওয়ার্ড বাকি কেটাত কমক মিলিছে ওকে চারিটা ওয়ার্ড থাকি সিহতে মোটামুটি মিলিব বাট এনে একটা ওয়ার্ড থাকি যদি ওয়ার্ডে বাকি অলপ অল্প হলেও কমক মিলিছে এটা দিয়ে আছে ক্যালেন্ডার ওকে ঠিক আছে বারো ক্যালেন্ডার আমি দেখিছো যে তারিখ সারিখব থাকে হয় এটা ডেট ডেট মানে পার্টিকুলার ডেট আজি তিন তারিখ আজি দশ তারিখ আজি বাইশ তারিখ এটাই বস্তু ডে আজি মানডে আজি টিউজডে আজি সানডে এটা পার্টিকুলার ইয়ার এটু কিমান বছর দুই এটু কিমান বছর দুই এটু কিমান বছর দুই হাজার আট পার্টিকুলার তো তোমার কোনো এনেকা লাগিছে যে কোন ওয়ার্ড অকান মিলা নাই তুমি ভালকে চালে গম পাবা ডেট এটা এটা পার্টিকুলার বস্তু ডেট ডে এটা পার্টিকুলার বস্তু ডে ইমান ডে এই দে এই ডে ইয়ার এই বছর সে বছর কিন্তু কেলেন্ডার এটা ডর বস্তু

একেবাৰে লাষ্টৰ লেটাৰটো কি লাষ্টৰ লেটাৰটো কবলৈ কুৱেশ্যন দেখিছা তুমি কুৱেশ্যন দেখিছা এইটো মানে এইটো বুজাই ঠিক আছে এইটো মানে কি বুজাই সোধা নাই সুধিছে এইটো মানে যিটোৱে বুজাব তাৰ লাষ্টৰ লেটাৰটো কি হ'ব ক্লিয়াৰ অ'কে ত প্ৰথমটো চোৱা এফৰ পৰা বি চি ডি ই এফ এ বি চি ডি ই এফ অ'কে ত' ধুনীয়াকৈ লাগি আছে ন অকণমান এফতকে অলপ কমি গৈছে মানে মাজত এটা কোনে আছে ই আছে তাৰপিছত আহিছে ডি মানে ডি ইল আই পৰা জি এ বি চি ডি ই এফ জি এইচ আই জি এইচ আই মাজত এটা লেটাৰ এৰি থৈ আহিছে অকে আৰ আৰু কি আছে ইয়াতে পি অকে অ' পি কিউ আৰ পি কিউ আৰ মানে কাক এৰি থৈ আহিছে কিউ তাৰপিছত হৈছে আমি গোটেইকেইটা চাব আমি মাৰিম লাষ্টতো মাথা মাৰিম কাৰণ আমাৰ সুধিছে লাষ্টৰ লেটাৰটো আৰু অকল লাষ্টৰ লেটাৰটো কি আছে টি কাৰোবাক মাজত এৰিব লাগিব কাক এৰিব এছ টি অ আর এস টি আর এস টি মানে ইয়াত কি বহিব অফকোর্স আর বহিব বাকি লাতাটা কি বহিব আমাক খুদা নাই নহয় লাস্টত তো দিছে লাস্ট অফকোর্স কি বহিব লাগিব আর আছে কবাত অপশন বি ইজ দা কারেক্ট আনসার রিজনিং এ কোশ্চেন এনে কে সাবা কামত আহিব ওকে একদম কমন কোশ্চেন না সাবা এনে কো কোশ্চেন যেতু তোমাক লাস্টত কমন হৈ যাব এতিয়া কুবাটা কোশ্চেন ধরা সবতে দেখি আছে কমন কোশ্চেন হেতু কোশ্চেন পেপারৰ কমন কোশ্চেন নহয় চবতে দেখি থকা কুৱেশ্যনটো পেপাৰৰ কমন কুৱেশ্যন হয় আগৰ পৰা মই কৈছোঁ এইটোও কৈছো সবতে কুৱেশ্যন যিবোৰ দেখা পাই থকা এভেইলেবল চবতে এভেইলেবল হয় সেই কুৱেশ্যনটো পেপাৰৰ কমন কুৱেশ্যন নহয় পেপাৰৰ কমন কুৱেশ্যন যিটো কমকৈ দেখা পোৱা সেইটো যে কম্পিটিশ্যন হ'বেশ্যন ফাইন দা মিচিং লেটৰ মিচিং এলিমেণ্ট ইন দ্য চিৰিজ গিভেন বিলং ইয়াৰ পিছতো কি হ'ব সুধিছে পিছতো কি হ'ব সুধিছে অকণমান চাই লওঁ এ বিত সি টু এ বি ঠিক আছে ই এফ মাঝত জি টু এস আই জে কে এল ওকে এম এন পি ওকে কিউ আর এস টি ঠিক আছে ইয়ালে বুঝি পাল যে লাস্টর আগলে এড়িয়েছে কিন্তু একটা বস্তু কন্টিনিউ হয়ে আছে কি এ বি সি ডি নাই নেক্সট ই এফ

চাই লোৱা এনেকুৱা পঢ়িছিলা নাই বা চেক কৰিলা যদি পৰা নাই তুমি পঢ়িব লাগিব আৰু মই তোমাক চাবা দেই আৰু ইয়াতে শব্দ আছে অল আৰু চাম এই গোটেইটো এইটো হয় ঠিক আছে এই গোটেইটো এইটো হয় কিছুমান এইটো ৱৰ্ড কিছুমান এইটো এইটো হয় কিছুমান অল গোটেইটো এইটো হয় অল গোটেইটো এইটো হয় কুৱেশ্যন অলপ কনফিউজ হৈ যাব তুমি দেই এইটো গোটেইখিনি ইয়াত আছে ঠিক আছে এই অলপ অলপ ইয়াত আছে এই গোটেইখিনি ইয়াত আছে এই গোটেইখিনি ইয়াত আছে কুৱেশ্বনটো কি সুধি আছে চোৱা এইকেইটা পঢ়ি পেলাই তুমি তলৰ কোনটো কথা সঁচা বুলি ক'বা অ'কে নাম্বাৰ ওৱানটো কৈছে এই যোনটো জেদ আছে ন জেদ থকা বস্তু জেদ থকাটো আৰ গোটেই বুলি কৈছে চাই লওঁ জেদ থকাটো এইটো হয় জেদ থকাটো এইটো হয় এই কিছুমান এইটো হয় ই ইয়াৰ ভিতৰত আছে বুলি কৈছে কিন্তু ই ইয়াৰ ভিতৰত আছে বুলি ডাইৰেক্টলি ইয়াত কোৱা নাই চোৱা ঠিক আছে অকে এইটো গোটেইখিনি এইটো হয় বুলি কৈছে অকে মই লেটাৰ তোমাক দি দিছো এইটো এইচ এইটো পি ঠিক আছে এইটো এছ এইটো আৰ জেদ থকাটো গোটেইটো গোটেইটো গোটেইটোক মই গলেদি বুজাইছো আধাটোক মই এনেকে বক্সেদি বুজাইছো অকে গোটেইটো কল আছে ইয়াত আছে ই গোটেইটো ক'ত আছে ইয়াত আছে আমাৰ সুধি আছে জেদ জেদ গোটেইটো ইয়াত আছে নেকি জেদ গোটেইটো ইয়াত থকা মই ডাইৰেক্টলি দেখা নাই জেদ গোটেইটো একবাৰ ইয়াত আছে ই গোটেইটো ইয়াত নাই দেই জেদ গোটেইটো ইয়াত আছে ই গোটেইটো ইয়াত নাই গতিকে ইঅ গোটেইটো ইয়াত নাই চাম এইচ চাম এইচ জেদত আছে এইচ ক'ত আছে গোটেই এইচ খিনি ইয়াত আছে গোটেই এইচ খিনি ইয়াত আছে আর ই গোটেইখিনি জেদত আছে তো এইচ খিনি জেদত আছে কিন্তু চান নহয় গোটেই আছে কিয় কোৱাচোন এইচ ৰ পিট আছে আৰু পি ৰ গোটেইখিনি জেদত আছে বুজি পাইছা এইচ ৰ পিট আছে পি ৰ গোটেইখিনি জেদত আছে তো এইচ ৰ গোটেইখিনি থাকিব চান কিয় গোটেইখিনি আছে তথাপি ইয়াক আমি অপচনত থৈ দিছো কৰবাত লাগিলে ইউজ কৰিম আৰু ই ইয়াৰ ভিতৰত আছে চান নহয় গোটেই আছে তথাপিও চানটো অপচন ৰাখিছো কৰবাত লাগিলে আমি অপচন বিটো টো কৰিব পাৰিম এইটো গোটেইখিনি ইয়াত আছে এইটো কোনো আৰ আৰটো গোটেই কথা হৈছে এছত আৰ এছত আছে বুলি আমি ক'ব নোৱাৰো কাৰণ আৰটো কাৰটো অলৰেডি এইটো গোটেইখিনি এইচ টো গোটেইখিনি ইয়াত আছে ই গোটেইখিনি জেদ আছে জেদ গোটেইখিনি ইয়াত আছে গোটেইখিনি এইচ ইয়াত থকা বুলি মই ক'তো ডাইৰেক্টলি পোৱা নাই চাম জেদ পি আছে জেদ টো এছত আছে

ওকে তো অপশন বি টু আমি যাব ফাইন্ড দা টুটমেন্টি হ্যালি হেজ ব্রাউন হেয়ার ওকেলি হেজ ব্রাউন হেয়ার ইয়াতে ইস্যু কেলির ব্রাউন হেয়ার আছে সে বস্তু প্রমাণ করবেন এই পাঁচটার কোন দুটা বেশি ক্লিয়ার কোন দুটার পর তুমি প্রমাণ যে কেলি হ্যাজ ব্রাউন হেয়ার কোশন কেটে তুমি লক্ষ্য কৰিছা তুমি তো বহু জায়গা রিজনিং নাই তুমি রিজনিং কৰা নাই তুমি কুৱেশ্যনকেইটা লক্ষ্য কৰিছা নে ৰিজনিঙৰ মই কি কুৱেশ্যন কৰাই আছো মই প্লেন কৰিছোঁ দহটা ক্লাছ তোমাৰ ওপৰত দিম সেই দহটা ক্লাছ তুমি চাই পেলাই নিজে অনুমান কৰিবা তুমি কোনটো ৰিজনিং পঢ়ি আছা ন মই কোনটো প্ৰভাইড কৰি আছো কণ্টেণ্টটো নিজে অনুমান কৰিবা অ'কে যাওঁতে কমেণ্ট কৰি যাবা হ'ব আৰু ইয়াত কিছুমান এনচাৰ এনেকুৱা হ'ব তোমাক লাগিব এইটো মই কৈছোঁ এইটো মই অফিচিয়েল এনচাৰটো ক'ম মোৰ নিজৰ মনতো নহওঁ অফিচিয়েল এনচাৰটো মই ক'ম কেছ লং হেয়াৰ কেলে চলিটিখন ঠিক আছে ৰাচেল এজ ব্ৰাউন হেয়াৰ আমাক লাগে কেলিৰ হেয়াৰ প্ৰমাণ কৰিব লাগে কেলিৰ চুলিখিনি দীঘল হয় ৰাচেলৰ ইজ ছেম দা কালাৰ এজ ৰাছেল অকে ৰাচেলৰ যেনেকুৱা চুলিৰ ৰং কেলিৰ চুলি ৰং তেনেকুৱা অকে এইটো বাক্য ভাল লাগিছে আমাৰ ৰাচেল এছ শ্বৰ্ট হেয়াৰ আমাক কেৱল লাগে কেলিৰ চুলিখিনি ব্ৰাউন হয় বাকী আমাক একো নালাগে

আর্গনে প্রথম কি জানিছো রাসেলৰ তুলিখিনি ব্ৰাউন হয় কেলেৰ চুলিখিনি রাসেলৰ তুলিৰ কালৰৰ দৰে একে হয় দ্যাট মি'স কেলেৰ তুলিখিনো ব্ৰাউন হয় দ্যাট মি' দুই নম্বৰ আৰু চাই নম্বৰটো পারফেক্ট লাগিছে বাকি পারফেক্ট লগা নাই অপচন কবা মেবি অপচন বি ইজ দা करेक्ट আনসার ইটস কল রিজনিং কোয়েশ্চন জিটি পঢ়ি থাকিবা কিন্তু ভাবো দেই এ জিটি পঢ়ি থাকিবা ওকে মটো আৰু কোয়েশ্চন আছে লাগিলে কবা মই তোমাক গটে প্ৰভাইড কৰি দিম লাগিলে কবা ওকে নেক্সট দেখা পাই আছো ন এইটো পঢ়িব লাগিব তাৰপিছত ইয়াৰ ওপৰত আছে কুৱেশ্যন কথা লিখিম প্ৰথম ই চোৱা চানডে জানুৱাৰী ইয়াৰ মাৰ্চ এই চাৰিটাই কোনে বুজাই আছে এই চাৰিটা যি ৱৰ্ড দেখিছা এই সাইটা ওয়ার্ডে ইয়থ সাক বুঝাই আছে জানুয়ারি এপ্রিল অফ জুন এই চারটায় কুনে বুঝায় আছে এই টু এইটু ইয়থ সাতটাক বুঝাই আছে অফ জানুয়ারি আগস্ট টিউসডে এই সাইটায় কাক বুঝায় আছে ইয়থ সাতটাই বুঝাই আছে ক্লিয়ার ইয়থ সাই বুঝাই আছে নেক্সট জুন মানডে ইয়ার অফ ইয়থ সাক কোনে বুঝাই আছে ইয়থে ইয়থ চারিটাই বুঝায় আছে

ইয়াতে অচি আছে ইয়াতে অচি আছে দেখিছা ইয়াতে অচি আছে ইয়াতো অচিচ কি এই দুটাত কোনোবা এটা এনেকুৱা কমন শব্দ আছে যিটো শব্দ অচি অচিৰ কাম কৰি আছে ইহঁত দুটাত কমন কি যা চানডে জানুৱাৰী ইয়াৰ মাৰ্চ জানুৱাৰী এপ্ৰিল অফ জুন এই যোনটো জানুৱাৰী সেই জানুৱাৰীত আমি গম পালো জানুৱাৰীটো কোনে বুজাই আছে অচিয়ে বুজাই আছে ঠিক আছে আমাৰ এন এইচ আৰু ইহঁত দুটাৰ আকৌ বিশেষ কমন আমি দেখা নাই

ইয়াতে আকৌ টি এম দেখিছো আকৌ কি দেখিছো আমি টি এম দেখিছো ঠিক আছে আকৌ আকৌ কি ইয়াতে এছ টি দেখিছিলো ইয়াতো এছ টি দেখিছো মানে প্ৰথম আৰু লাষ্টৰ লাইনত কিবা এটা কমন ৱাৰ্ড আছে যিটো ৱৰ্ডে এছ টি মিনিং কৰি আছে প্ৰথমটোত চানডে জানুৱাৰী ইয়াৰ মাৰ্চ জুন মানডে ইয়াৰ অফ এই ইয়াৰটো চোৱা

ক্লিয়াৰ পাইছো বুজি ইয়ালৈকে ইয়াৰ পিছত আৰু কি ৱৰ্ড ওলাব পাৰিম ইয়াতে বি আই আৰু ক'ৰবাত বি আই আছে নাই অকে বাকীটো ওলাল ডি এটা ডি এ ইয়াতে এটা ডি এ আছে ইয়াতে এটা ডি আই আছে কমন ৱৰ্ড আছে জানুৱাৰী এপ্ৰিল অফ জুন জুন এই জুনটো চোৱা সেই জুনটো কমন আছে সেইটো কাৰ লগত আছে ডি এল লগত আছে তুমি জুন মানে কিমান আছে ডি এ হ'ল আৰু কিবা কমন ৱৰ্ড ইয়াতে আৰ এক্স আৰু কৰবাত আৰ এক্স আছে নাই বাক্যটোত টি এম মানে অফটো পাইছো অলৰেডি জি ভি মানে আমি কি পাইছো জি ভি মানে চানডে পাইছো অফটো পাই গলো চানডে পাই গলো এতিয়া আমাৰ কথাটো হৈছে সেই এনএচটো এতিয়া আগষ্টক বুজাই আছে নে টিউজডেক বুজাই আছে আমি কব পৰা নাই কাৰণ কব পৰা নাই আগষ্টত বুজাই আছে নে টিউজডেক বুজাই আছে কাৰণ বাকী ৱৰ্ড দুটাকে পাই গলো এই কব পৰা নাই গতিকে অপচন এটা চাই লওঁ এইটো চোৱা বি অপশ্যনটো চোৱা টিউজডে নতুবা আগষ্ট দুয়োটাৰ কোনোবা এটাক বুজাই আছে য়েছ আমাৰ বাক্যটো এনেকুৱা হৈ আছিল এম এক্স আৰু এম কে নাজানো ন কোন হয় কিন্তু ইয়াত দুটা ৱৰ্ড গৈ গৈছে আগষ্ট আৰু টিউজডে এইফালে দুটা ৱৰ্ড ৰছে নে এনএচ টুৱে কব নোৱাৰো গতিকে মই অপচন বি টোত যাব লাগিব কাক বুজাইছে এপ্ৰিল ৱৰ্ডটো ক'ত আছে চাওক এপ্ৰিল ৱাৰ্ডটো আমি দেখিছো ইয়াতে আছে দুই নম্বৰ লাইন আছে দুই নম্বৰ লাইনত জানুৱাৰী জানুৱাৰী মানে কি আছিলে অচি অফ অফ মানে কি আছিলে টি এম জুন জুন মানে কি আছে দিয়ে তো ইয়ার কোনটো ওয়ার্ড রই গল কোনটো পি পি লগত যাব এপ্রিল লগত যাব রাইট তো পি লগত যাব এপ্রিল লগত যাব ক্লিয়ার ওকে নেক্সট কাক মিনিং করি আছে ইয়ার ওয়ার্ড কাক মিনিং করি আছে ইয়ার আছে নাম্বার আছে ইয়ার টু উলাইছো মিনিং করি আছে এস টি আমি তো কাক মিনিং করি আছে টি আছে নাই নাই ইট ত' ৰিজনিং বেলেগ লক্ষ্য কৰি আছে অকণমান টান টান লাগি আছে টান নহয় তুমি এনেকুৱা প্ৰেক্টিছ কৰা নাই এইটোৱে অৰিজিনেল ৰিজনিং যিটো তোমাৰ পৰীক্ষাত আশা কৰিব পাৰা তো ইয়াৰ আৰু কেইটামান কুৱেশ্যন মোৰ তাত আছে তুমি যদি মই কুৱেশ্যন গাটা দিবৰ কাৰণে চেষ্টা কৰিম কুৱেশ্যন গাটা যদি তোমাৰ অকণমান টান টানো লাগিছে ডেট মিন তুমি পাৰফেক্ট জেগাত প্ৰেক্টিছ কৰি আছা হ'ব আৰু ইয়াৰ যদি কেইটামান কুৱেশ্যন আৰু লাগে মই দিবৰ কাৰণে সাজু আছো ত' লগ পাম এটা নতুন ক্লাছত ক্লাছ থ্ৰীটো লাগে নে তলত কমেণ্ট কৰি জনাবা নতুন ক্লাছত তোমালোক স্বাগতম জনাইছো তাত লগ পাম অকে চ' থেংক ইউ থেংক ইউ ছ' মাছ এভৰিৱান চাই থাকিব আপোনালোকৰ আপোন চেল ইগাৰ এডুকেশ্যন থংক ইউ থেংক ইউ ছ' মাছ